হাই বন্ধুসকল, আৰু আজি আমি আহিবলৈ আহিলোঁ বিজনী পূজা চাবলৈ, লক্ষ্মী পূজা, লক্ষ্মী মেলা। আচ্ছা দে, আৰু এয়া লাইন দেখিবলৈ পাইছে বিজনী, পুৰা লাইন লাগি গৈছে আজিৰ পৰা, পুৰা লাইন লাগি গৈছে, পুৰা ভিৰ লাগি গৈছে। আৰু এতিয়া আমি যাই আছো লক্ষ্মী মন্দিৰ। হাই দোস্ত, হাই। আৰু এতিয়া আমি ফুৰিম মেলা। এইফালে পুৰা মেলা চলি আছে, পুৰা ভিৰ, মানুহৰ ভিৰ দেখিবলৈ পাইছে নহয়, পুৰা একদম। এইফালে আপোনাক যি লাগে ল'ব পাৰে ইয়াতে। এইফালে পুতলা আছে, পুতলা। পুৰা ফেৰে ফেৰ এইফালে দেখিবলৈ পাইছে, গাড়ী লাগিলে আহিব পাৰে, গাড়ী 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 গাড়ী। আৰু এইফালে পুৰা হাকা মালা চুৰি চব আছে। আৰু লাহে লাহে আমি আহি পালোঁ, এইফালে পুৰা ফুল আছে, বল আছে, বেলুন আছে, বহুত কিছু আছে। চ' এতিয়া আমি যাম নাগৰদোলা চাবলৈ। বহুত ভিৰ হৈছে আজি, আৰু পুৰা একদম কি কম, মানে পুৰা ভিৰ একদম। দেখিবলৈ পাইছে পুৰা ভিৰ চলি আছে, মানুহৰ পুৰা ভিৰ, হেঁচা ঠেলা চলি আছে ইয়াত। আৰু আজিৰ পৰা পুৰা মেলা একদম পুৰা জোৰ জবৰদস্তিকে লাগি গৈছে। আৰু আমি এতিয়া যাম, আমি এতিয়া যাম নাগৰদোলা চাবলৈ, নাগৰদোলা। এইফালে দেখিবলৈ পাইছে এইবিলাক পুৰা দোকানে দোকান। এইফালে বেলুন আছে, বেলুন বেলুন, ওহো। আৰু এইফালে পুৰা একদম দেখিবলৈ পাব আপোনালোকে বেগ, বেগ আছে, বেল্ট আছে। আৰু পুৰা গৈ আছো গৈ আছো, এতিয়ালৈকে আমি নাগৰদোলা পোৱাই নাই।
So I will have over there. See how our Monday, Pelpuri, Puri, Pelipura, Dega say, Pelagapur, Dokana say. I will manual feed the whole of Iceland or Pura Eggdom. Board feed will go say. I'm going to go so I have to go to the Sabo Poy and Manu Lake. I will man or pay the couple of Ice and Hikiman now has a warrior say. Yet a combo by say Manukiman, who say. Urag Dom, he let it say Lokubuza. As those of us say Manu, I go safely. ইফালে দেখিবলৈ পাইছে নহয় কিমান মানুহ আৰু আপোনালোকক মই দেখুৱাই আছো ইফালে তাৰ একদম মানুহ মানুহ যা মানুহ পুৰা হুলস্থুল মানুহ হৈ গৈছে সো গাইজ আজি আমি উঠি পাই যাম না আহি গলো আগে না উঠবাই উঠবি না So guys, if you are amused, you will enjoy. Ready, sir. Oh,